সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে ঐক্যবদ্ধ প্ৰতিবাদ কৰি যাবলৈ আহ্বান জুবিন গাৰ্গৰ। বৰপেটা জিলাৰ ব্যাসকুছিত এক সংগীতানুষ্ঠানত অংশ লৈ এই আহ্বান জুবিন গাৰ্গৰ। প্ৰতিবাদ কৰিলেও উলহ মালহেৰে বিহু উদযাপন কৰিবই লাগিব বুলি কয় জুবিনে। এতিয়া কৈছে আমাক একাষৰীয়া কিয় কৈছা বাৰু? হে ও আই ও আই, আমি পলিটিক্স কৈছোঁ নি বাৰু? শিল্পীয়ে কেতিয়া, গান গোৱা মানুহে কেতিয়া পলিটিক্স কৰে নেকি? আমি লাইফত কৰা নাই, আমি মৰিবলৈও নকৰোঁ। আমি পলিটিক্স বন্ধ কৰি দিম, বন্ধু বুলি কৈছোঁ, তাতে ক্ষান্ত থাকক, নহ'লে একেবাৰে বন্ধ কৰি দিম পলিটিক্স। এই পাগল সোপাই আমাক পাগল কৰিব নোৱাৰে, প্ৰথম কথা। আমি পাগল নহয়, আৰু প্ৰথম কথা মই পাগল বাৰু, কিন্তু মই দেশৰ কাৰণে পাগল নহয়। কিন্তু দেশক লৈ মই পাগল, সেইটো মোৰ জাতীয় দ্ৰব্য, সেইটো বেলেগ কথা। কিন্তু মোক দেশৰ কাৰণে মোক পাগল কৰিব নোৱাৰে। এতিয়া পাগল কোন সেইটো আমি প্ৰমাণ কৰিব লাগিব। পাগল কোন, নামবিলাক কওক। মোদী, শাহ, আরে শাহ আমি বেচো বে, সি আকৌ উল্টাই আমাক শাহ বেচিবলৈ আহিছে, তাক বেচি পেলাম। ট্রাইবেল যে ট্রাইবেল, মানে ট্রাইবেলৰ কিছু মানে মানে বৰ বেলেগ ধৰণৰ। মানে মোক আহোঁতে কৈছে এটা কথা ক'বলগীয়া আছে, আহি আহি কৈ আছে এটা এটা কথা ক'বলগীয়া আছে। মানে কি কথা, এই পিছত ক'ম। মানে কৈছে এতিয়া কওক, মোৰ ভণ্টি ঢুকালে, চৰি ফৰ দেট। মানে সেই কথাটো তেনেকৈ কয় আমাৰ অসমীয়া মানুহবিলাক, তেনেকুৱা, মোৰ ভণ্টি ঢুকালে। এদিন এজন মোৰ বন্ধুৱে ফোন কৰিছে, সিও কাৰ্বি, সি কাৰ্বি ল'ৰা, সি সৰ্বেশ্বৰ তাৰমানে, সি মোক ফোন কৰিছে, ঐ বন্ধু, বোলো কি হ'ল? এই ডাঙৰ কথা এটা হ'ল নহয়, বোলো কি হ'ল? এই মোৰ ল'ৰাটো পানীত পৰি মৰিলে নহয়। অঁ, সেই তেনেকৈ কয় নেকি বাৰু? চ' দিছ ইজ লাইক দেট। সেই বস্তুটো আমাৰ চৰকাৰে বুজি নাপায় যে হাঁহি হাঁহি যে কান্দনটো আমি দেখুৱাওঁ, সেই বস্তুটো তেওঁলোকে বুজি নাপায়। সেইকাৰণে একদম সাৱধান হয় এতিয়া। মই নতুন চৰকাৰ গঠন কৰিবলৈ যোৱা নাই দেই, পলিটিক্স নকৰিব বন্ধু, মোৰ পলিটিক্স কেতিয়াও নাই, খালি বিজেপিক ভোট নিদিব, একদম চিধা কথা, একদম বটলা মাল। নোট দেখুৱায় আৰু ৰং দেখুৱায়। আমাক ৰং আৰু নোট নালাগে, আমি অলৰেডি আমি বহুত ধনী, আমাৰ চাহ আছে, আমাৰ খেতি আছে, মানে আমাৰ পেট্ৰল আছে, আমাৰ কয়লা আছে, আমাৰ চব আছে, অসমীয়া মানুহৰ চব আছে। প্ৰথম কথা, আমি নিজে খেতি কৰি খাব পৰা মানুহ, ইয়াত বাংলাদেশী নালাগে, ডাইৰেক্ট কথা। এটা বিহু গাওঁ ন, বিহু আহি আছে, এই কে বে এইবোৰ লৈ আৰু চলি থাকিলে নহ'বতো। বিহুটো আমাৰ বস্তু, আমাৰ, আমি যিয়ে নহওক, যেনেকুৱা নহওক, বিহুটো আমি এনজয় কৰিব লাগিব ন, বছৰত এবাৰহে সেইটো এনজয় কৰিব লাগিব। ভাবিলে মৰিলং মৰিলং লাগি যায়।
বিৰ